Lo đọc có đọc. Te queda lo que haces. নিগুচাই দিব সিলিন্ডারটা থাক হব এটা মুখখন এৰুৱাহি হব বাচিব চাই আছে না মুখখন এই যে ধৰি আছে মুখখনত মেলি যে ধৰি আছে মুখখন এৰিব পাৰিলে ইউব আছে ইউব আছে নাই এইটো বুদ্ধি কৰিছে ন চিলিণ্ডাৰ যেতিয়া খুলি লৈ কিন্তু বিদ্যালয় ডিস্টার্ব দিয়ে আসলে খেয়ে দাও পিছৰ চাইডৰ পৰা লাগিলে নাই
দে খুদা লতাই রে একো কৰিব নাই কি কষ্ট পালি নেকি দিনৰ মেহনতটো শিকি পাৰিলো আমাক বিচাৰি ফুৰিছে গেলা আছো নহয় এনেই আছো নেকি কেইদিনমান ভিতর সোমা এনেকে ধর সোমাই যাব সোমাব না সোমাইছে না ওলাই যাবগে নহবা উঠাই দে অলপ জোকাই দেওয়া নয়